এইটো দেখিছে এয়া আধা কেজি চিকেন হয় মই লেগ পিচ নাপালোঁ এটা পালোঁ বাকীখিনি এইখিনি আজি তন্দুৰী বনাম চ' ৰেচিপিটো আপোনালোকে চাই থাকিব এয়া হালধি দিলোঁ হ'বনে তাৰপিছত নিমখ এয়া নিমখ অলপ জলকীয়া গুড়ি দিলোঁ এয়া জিৰা গুড়ি দিলোঁ হ'ল এয়া এভাৰেষ্ট মছলা দিলোঁ কুমিন পাউডাৰ এইটো ধনিয়া গুড়ি আদা নহৰু পেষ্ট তাৰপিছত এইটো চাহী মছলা দিলোঁ এইটো মছলা দিলে খুব ভাল লাগে টেষ্টটো এতিয়া আমি অকণমান তেল দিম ইয়াত দি পেলাই আমি তেল অকণ নাচোন অলপমান কৰিম আৰু বাটাৰ দিম ইয়াতে আপোনালোকে দৈ দিব পাৰে নহ'লে বাটাৰ দিব পাৰে নিজৰ ইচ্ছামতে তেল এচামুচ দিয়া দিলেই হ'ল এচামুচ এখপ দি দিয়া ইয়াত তেল এখপ দি ল'লোঁ হৈ যাব বেছিহে হৈছে বাটাৰ নাচোন দৈ সলনি বাটাৰ বা ক্ৰীম আপোনালোকে দিব পাৰে এয়া দেখিছে বাটাৰ আমুল বাটাৰ দিম এতিয়া মই এয়া মই বাটাৰ দিম এয়া বাটাৰ দিলোঁ এই বাটাৰটো অলপমান হেৰি হৈ আছে যে সেইকাৰণে চ' এইটো এতিয়া মই ঢাকি থৈ দিম মেৰিনেট কৰিম এখন ঢাকন দেখিছে এইটো মই ঢাকি থৈ দিম এখন দি ধুনীয়াকৈ এনেকৈ দেখিছে 2 ঘণ্টাৰ কাৰণে মেৰিনেট কৰি তাৰপিছত আমি পিছৰ প্ৰচেছখিনি কৰিম মানে এতিয়া মই কৰ্ণফ্ল'ৰ দিম অলপমান বেছি নহয় এয়া আধা চামুচ এচামুচ কৰ্ণফ্ল'ৰ আৰু লগতে অলপমান নেমু হৈ যাব ইনাফ ক্ৰিস্পি হ'বৰ কাৰণে কৰ্ণফ্ল'ৰটো দিম আৰু এফাল নেমু ইয়াতে চেপি দিম এয়া নেমুটো চেপি দিম এতিয়া নেমুৰ ৰস দিয়া আছে এতিয়া মই ইয়াতে টেখন দি দিম প্ৰিহিট কৰিবৰ কাৰণে মাজত তাৰপিছত মই যোনডাল আপাৰ ষ্টেণ্ড সেইডাল দি দিম অলপমান প্ৰিহিট কৰিম এয়া মই এখন মাৰি ল'লোঁ চুইচ অন কৰি দিম দেন এয়া প্ৰিহিট হৈ গ'ল প্ৰিহিট 30 ছেকেণ্ড প্ৰিহিট কৰি লৈছোঁ এতিয়া মই চিকেনখিনি এনেকৈ দি দিম দেখিছে তেল দিয়া এয়া এনেকৈ অকণ অকণ তেল ওপৰৰ পৰা এনেকৈ লগাই দিব ব্ৰাছৰ সহায়ত বহুত এয়া দেখিলে হ'ল এয়া সোমোৱাই দিলোঁ এতিয়া মাৰি দিম এতিয়া ছেট দেখিছে 25 মিনিটৰ কাৰণে ছেট কৰি ল'লোঁ গ্ৰিল মোডত এয়া 25 মিনিটৰ কাৰণে গ্ৰিল হ'ব এতিয়া কেনেকৈ ঘূৰি আছে ধৰিব পৰা নাই লাইটটো অফ কৰি দিছোঁ হ'ব এই দেখিছে কেনেকৈ ঘূৰি আছে ৱাও মই তন্দুৰী চিকেন বনাইছোঁ আজি উলিয়াম এইটো পূৰা গৰম হৈ আছে দেখিছেনে প'ষ্ট কৰি দিলোঁ ৱাও চাওক না কি ধুনীয়া চিকেন এতিয়া উল্টাকৈ এতিয়া ধৰি দিয়াচোন কিবা এখন দি ধৰিব লাগিব হা এইডাল উলিয়াই আন এই দেখিছে লাহেকৈ মাইক্ৰ'ৱেভটো যাতে নালাগে পূৰা গৰম তলখনো ধৰিব নালাগে এইখন থৈ দিলেই হ'ল মানে এইটো টাইট হ'ল এইখন থৈ দিয়া অইলবিলাক ওলাইছে যে থৈ দিয়া বাছ ৱাও এইটো অলম'ষ্ট হৈ গ'ল নালাগে মাৰিব নালাগে মাৰিব এইটো হৈয়ে গ'ল এতিয়া মই অকণমান লাহে লাহে উলটিয়াই দিম হা এইটো গৰম পূৰা গৰম এতিয়া অলপমান বাটাৰ দিম ইয়াত বাটাৰী ফ্লেভাৰটো আহিব তেলো দিব পাৰে আপোনালোকে বাটাৰটো ক'ত গ'ল বা মই অকণমান বাটাৰ লগাই দিম নালাগে সেইকাৰণে অকণমান দিছোঁ এতিয়া আকৌ সোমোৱাম এয়া ক্ৰিস্পি বনাবৰ কাৰণে মই এটা এয়া দিলোঁ 10 মিনিটমান আৰু দি দিম ধুনীয়া ক্ৰিস্পি বনিব এতিয়া দেখিছেনে একদম ক্ৰিস্পি বনিব অলম'ষ্ট হৈয়ে গ'ল বাটাৰ লগাই দিছোঁ এতিয়া 20 ছেকেণ্ড আছে মাত্ৰ মোৰ তন্দুৰী চিকেন আহিবলৈ চ' ইয়ে দেখিছে কিমান ধুনীয়াকৈ চ' 8 ছেকেণ্ড আছে 6 ছেকেণ্ড আছে ইয়ে 3 ছেকেণ্ড ৰেডি হৈ গ'ল
গৰম পূৰা। ৱাও, এই দেখিছেনে তেল একদম পূৰা তলত পৰি গৈছে। এইখন অনাছোঁ কাপোৰখন। মোৰ মানে হেণ্ড গ্ল'ভছযোৰ অৰ্ডাৰ দি থৈছোঁহে, এতিয়ালৈকে অহাই নাই। চ' আহিবহে ফাৰ্ষ্ট। দেখিছে কি ধুনীয়া। আনা এতিয়া এইটো ষ্টপ। মই এতিয়া টমেট' চচ দিম, তাৰপিছত মেয়নিজ ল'ম আমি। অলপমান মেয়নিজ ল'ম, লগতে পিঁয়াজ লৈছোঁ দেখিছে। তাৰপিছত আমি বাটাৰ ল'ম, বাটাৰ ল'ম। বাটাৰটো ইয়াতে এনেকৈ লগাই ল'ম, বহুত ধুনীয়া লাগিব খাই। আৰু দেখিছে এতিয়া মই অকণমান খাই চাম, দেখুৱাম আপোনালোকক ইয়াতে কিমান জুচি বনিছে। চাওক, অকণমান বাটাৰ লৈছোঁ আৰু চচ মেয়নিজ। এতিয়া মই এইটো খাম। একদম পাৰফেক্ট তন্দুৰী বনিছে। সঁচাকৈ বিৰাট ধুনীয়া বনিছে। আজি মই ফাৰ্ষ্ট টাইম বনালোঁ আৰু ৰেচিপিটো শ্বেয়াৰ কৰিলোঁ। ভাল লাগিলে লাইক এণ্ড শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।